ইবালে মহানগরী ভিন্ন প্রান্তত ব্যাপক হারত বিশুদ্ধ খোৱা পানীৰ নাটনি ঘটিছে জাইকাই পানী যোগান বন্ধ কৰাত এটা হাহাকার পৰিস্থিতিৰ সৃষ্টি হৈছে মহানগরীৰ ভিন্ন প্রান্তত ইয়া লাগিলে লাসিত নগর অনিল নগর হক বা আমবাৰী হক বিভিন্ন স্থানত এতিয়াও বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকার কৰিবলগীয়া হৈছে মহানগরবাসীয়ে বিগত 4-5 দিনে গুৱাহাটী মহানগরীত এতিয়া খাবলৈ পানী নাই পানী নোখোৱাকৈ কি ধৰণে জীয়াই আছে মহানগরবাসীয়ে মহানগরীৰ ভিন্ন প্রান্তত পানীৰ এতিয়া ব্যাপক নাটনি দেখা দিছে ইতিমধ্যে আপোনালোকক জনাইছো আৰু ইয়াক লৈ এতিয়া হাহাকার পরিস্থিতির সৃষ্টি হয়েছে বিভিন্ন বাসগৃহত এতিয়া এক পুতৌজনক অবস্থা গুৱাহাটী মহানগরীত এফালে যদি কৃত্রিম বান আনফালে বিশুদ্ধ খোৱা পানীৰ অভাৱ জাইকাই পানী যোগান বন্ধ কৰি দিছে যাৰ বাবে এক হাহাকার পরিবেশৰ পরিস্থিতির সৃষ্টি হয়েছে বিগত 5 দিন ধৰি জাইকাই বন্ধ ৰাখিছে পানী যোগান তেওঁলোকে পানী ক্ৰয় কৰি খাইছে নে পানী পোৱা নাই তাক লৈ এতিয়া জল্পনা কল্পনা চলিছে তাক লৈ সমস্যাৰ সৃষ্টি হৈছে 5 দিন ধৰি জাইকাই বন্ধ ৰাখিছে পানী যোগান আৰু মহানগরবাসীৰ ওচৰত আমি আছোঁ এনবি নিউজ তেওঁলোকৰ সমস্যা সম্পৰ্কে আমি জনাম আপোনালোকক আমাৰ দুগৰাকী সাংবাদিক মহানগরীৰ ভিন্ন প্ৰান্তত উপস্থিত আছে মানস প্ৰতিম উপস্থিত আছে আৰু মাধৱ জ্যোতি উপস্থিত আছে আমি দুয়োগৰাকী অজিত সাংবাদিকৰ ওচৰলৈকে যাবলৈ চেষ্টা কৰিম ঠিক আছে প্ৰথমতে আমি মানসৰ ওচৰলৈকে আহিছোঁ মানস আপুনি কোন ঠাইত উপস্থিত আছে গুৱাহাটী মহানগরী আৰু তাত কি ধৰণৰ পৰিৱেশ পানী কিয় লাভ কৰা নাই পানী বিশুদ্ধ খোৱা পানী লাভ নকৰি এতিয়া তেওঁলোকে কি ধৰণে জীৱন কটাবলগীয়া মানস নিশ্চয়ভাৱে শান্তনু মহন্ত মই বৰ্তমান উপস্থিত আছোঁ লাচিত নগৰ আৰু বিগত 5 দিন ধৰি জাইকাই সমগ্ৰ মহানগৰীৰ কেইবাটাও বিশেষ কিছুমান এটা অঞ্চলত কেইবাটাও বিশেষ অঞ্চলত আচলতে পানী যোগান বন্ধ কৰি ৰখা হৈছে আৰু বৰা ছাৰ্ভিছৰ লাচিত নগৰ মই বৰ্তমান উপস্থিত আছোঁ কিছু মূলক স্থানীয় ৰাইজ আছে স্থানীয় ৰাইজৰ পৰা প্ৰথম প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ কিমান সমস্যা আছে 5 দিন ধৰি পানী যোগান বন্ধ কৰি 5 দিন ধৰি পানী নাই এতিয়া আমি কি কৰিম আমাৰ এইটো গাড়ীও ল'ব নোৱাৰোঁ তেনেকৈ আমাৰ ছাপ্লাই পানী লাইনো নাই বৰ্তমান মানে বহুত সমস্যা হৈছে এটা বৰিং আছে বৰিঙৰ মানে খুব ৰঙা পানী এনেকৈয়ে আমি চলি আছোঁ তাৰ প্লাছ মানে মাহত 2-3 দিন পানী নাহে তাৰপাছত আজি 1-2 মাহ ধৰি একদম ফৰ্চ নাই দুটাৰ পৰা আমি পানী ধৰোঁ প্ৰায় 8-9টালৈকে 2500 লিটাৰে পানী ভৰ্তি নহয় মানে বহুত দিগদাৰি পাই আছোঁ কিন্তু বিলটো আমি ঠিকে দি আছোঁ 1800-2000 এনেকুৱা বিল উঠি আছে আমাৰ নটিচ দিছিলে নেকি আপোনালোকে নাই নাই নটিচ দিয়া নাই কিন্তু এইবাৰ আমি মানে এটা মেছেজ দিছে যে কেইদিনমানৰ আমি পানী দিব নোৱাৰিম 28 তাৰিখে পৰা নহা কথা আছিলে কিন্তু 28 তাৰিখে দিলে কিন্তু পিছত 31 তাৰিখ যোৱা 1 তাৰিখ নিদিলে আজি দিম বুলি কৈছে সম্ভৱ আজি দিছে মইতো এতিয়া ঘৰৰ পৰা ওলাই আহিছোঁ আইতা আপোনাৰ ওচৰলৈকে আহিছোঁ কি ক'ব বিচাৰিব পানী কিমান দিন পোৱা নাই আপোনালোকে এই 3 দিন পোৱা নাই কিমান অসুবিধা হৈছে পানীটো অসম্ভৱ অসুবিধা আমি অন্যগৰাকী ব্যক্তিৰ ওচৰলৈ আহিছোঁ লাচিত নগৰ উপস্থিত আছোঁ দাদা কিমান দিন ধৰি আপোনালোকে পানী পোৱা নাই আৰু কিমান সমস্যা হৈছে কিনিবলগীয়া হৈছে নেকি পানীটো ধৰি লওক আমাৰ আজি 3 দিন ধৰি পানী নাই কিন্তু পানী নহ'লে আমাৰ বিৰাট অসুবিধা হয় কাৰণ কিয় আজিকালি আমাৰ পানীটোৱে মেইন হেৰি হৈ পৰিছে গতিকে বাহিৰা পানীটো আমি নাপাওঁৱে কাৰণ কিয় আমাৰ এইবিলাক জেগাত খুব পানীৰে প্ৰব্লেম গতিকে পানীৰ প্ৰব্লেম হয় যিহেতু জেগাৰ পানীৰ ওপৰতে আমাৰ ভৰসা গতিকে আৰু মাজে মাজে পানী আমাৰ নাপাওঁ কিয় বা নাহে মাজে মাজেও পানী নাহে কিন্তু এই 3 দিন ধৰি পানী নাই আজি অলপ আহিছে কিন্তু পানী 3 দিন ধৰি পানী নাই আজি কিছু পানী লাভ কৰিছে গতিকে পানী নোহোৱাকৈ মহানগৰবাসীয়ে কি ধৰণে চলিছে মানস মই পুনৰ আপোনাৰ ওচৰলৈকে আহিম তেওঁলোকৰ নিত্য নৈমিত্তিক কামসমূহ কৰাত কিমান দূৰ অসুবিধাৰ সৃষ্টি হৈছে মই আনগৰাকী সাংবাদিক মাধৱ জ্যোতিৰ ওচৰলৈকে এবাৰ যাব বিচাৰিছোঁ মাধৱ আপুনি মহানগৰীৰ কোনটো প্ৰান্তত উপস্থিত আছে চাওক এফালে যদি এজাক বৰষুণতে কৃত্ৰিম বানৰ সৃষ্টি হয় তাৰ বিপৰীতে খাবলৈ কিন্তু মহানগৰবাসীৰ ওচৰত পানী নাই লাচিত নগৰৰ দৰে অঞ্চল যিটো অঞ্চলতে সম্ভ্ৰান্ত অঞ্চল মহানগৰীৰ মাজমজিয়াৰ অঞ্চল তাতেই খোৱাৰ বাবে বিশুদ্ধ খোৱা পানী নাই আপুনি ক'ত উপস্থিত আছে গতিকে কি কৰি জি এম চিয়ে পানী যদি পোৱা নাছিল 3 দিন ধৰি যদি পানী নাই এটা অঞ্চলত বিকল্প কোনো ব্যৱস্থা নাছিল নেকি তেওঁলোকক পানী ধান ওচৰা অৱস্থাত কিয় এৰি দিয়া হ'ল হয় নিশ্চয়কৈ শান্তনু মহন্ত এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে মাত্ৰ এজাক বৰষুণত বা মুছলধাৰ যি বৰষুণ সেই বৰষুণতে কিন্তু জলমগ্ন হৈ পৰা গুৱাহাটীৰ মই এই মুহূৰ্তত উপস্থিত আছোঁ অনিল নগৰত আৰু কিন্তু চৌদিশে কেৱল পানী আৰু পানী দেখিবলৈ পোৱা যায় কিন্তু এটোপা মাত্ৰ খোৱা পানীৰ বাবে কিন্তু এতিয়াও অনিল নগৰবাসীয়ে বিগত 4 আৰু 5 দিনে তেওঁলোকে হাহাকাৰ কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে খাবলৈ পানী নাই গা ধুবলৈ পানী নাই কেৱল পানী নাই আৰু নাই এই মুহূৰ্তত আমাৰ লগত কেইবাগৰাকীও এই অঞ্চলৰ ব্যক্তি আছে বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ পানী নাইকিয়া জাইকাই পানী দিব পৰা তাৰমানে 5 দিন ধৰি আমাৰ ইয়াতে পানীয়ে নাই ইমান প্ৰব্লেম হৈছে আমাৰ কিন্তু ইয়াতে হেৰি ইয়াতে হেৰি হ'বলৈ পানী আছে বানপানী হ'বলৈ পানী আছে কিন্তু আমাক খোৱা পানী আৰু গা ধোৱা একো মানে এইটো ব্যৱস্থাই নাই আমাৰ ইমান প্ৰব্লেম হৈছে আমাৰ ঘৰত পানীৰ মানে বহুত প্ৰব্লেম হৈছে আমাৰ আমি কি কৰিম আৰু এতিয়া যেনেকৈ পাইছোঁ তেনেকৈ হেৰি কৰিছোঁ বৰষুণৰ পানীয়ে খাব লগা হৈছে এইটো উপায় নাই
কিনিও আনিছোঁ, দোকানৰ পৰা কিনিও আনিছোঁ। আৰু দোকানটো এই বৰষুণতো বানপানী হৈছে অলৰেডি, দোকানতো নুখুলে, কেনেকৈ আমি ইমান প্ৰব্লেমত আছোঁ। কি ক'ব দাদা, আমাৰ সেই জায়গাটো কি বা হ'ল, আজি 4-5 দিন ধৰি পানী অহা নাই আমাক, আমাৰ পানী লাগে আৰু বানপানীটো হৈ হয়, পানীটো খোৱা পানীটো লাগে আমাক, জৰুৰী হয়। তাৰপিছত আমাৰ পানী গাড়ীও নাপাওঁ, টাইমত বিচাৰিলে নাপায়, হাহাকাৰ লাগি যায়। এতিয়া এই তেনেকৈ কিবাকে টানি টুনিকৈ চলি আছে, দোকানৰ পৰা 10-20 লিটাৰ টেঙা কিনি কিনি কিবাকে চলি আছে আৰু তেনেকৈ। আচলতে প্ৰশাসনে জায়গাকে কিবা এটা ক'ব বিচাৰিছে, জায়গাই এটা দায়িত্ব সামৰি থৈছে, এটা মেছেজ এৰি দি পেলাই দায়িত্বটো সামৰি থৈছে, লেকিন সেইটো নহয়, সিহঁতে চাব লাগিছে ক'ত কিবা হৈছে, ক'ত বেয়া হৈছে, যিমান পাৰে অতি সোনকালে পানী দি দিলে ভাল হ'ব আৰু। জি এম ডিয়েতো কি কৰিব আৰু, তেওঁলোকেতো আছে, এনেকৈ বহি আছে। মানুহে এতিয়া ক'ৰবাত যদি কিবা কামৰ কাম ল'বলৈ 3 দিন লয়, তেওঁলোকে 2 দিনত কামটো খতম কৰি ৰাইজক সুবিধা কৰি দিয়ে। আমাৰ এই এখন স্মাৰ্ট চিটিত মানুহৰ ৰাইজৰ পানী খাবলৈ পানী নাই, বা এইফালে বানপানীয়ে চবকৰ য'ত ক'ৰবাত কিবা আছিলে, কাৰ কুঁৱা চুৱা আছে, চব নষ্ট কৰিছে। গতিকে তেওঁলোকে ভাবিব লাগে অলপ ৰাইজৰ কাৰণে, নাভাবিলে মই আমিতো এতিয়া জাইকাকো কৈ লাভ নাই, বা জি এম ডিকো কৈ নাই, আমি চৰকাৰকে ক'ম, অসম চৰকাৰকে। চৰকাৰৰ নিৰ্বাচিত প্ৰতিনিধি থাকে মাধৱ, চৰকাৰৰ পৰা নিৰ্বাচিত প্ৰতিনিধি থাকে, পাৰিষদ এজন এজন আছে, জি এম চি এইচৰ নিৰ্ধাৰিত এটা এটা অঞ্চলৰ বাবে পাৰিষদ আছে। পাৰিষদগৰাকীয়ে খবৰ লৈছেনে লোৱা নাই, জি এম চিয়ে নিৰ্বাচিত তেওঁলোকৰ প্ৰতিনিধি এই সময়ত তেওঁলোকৰ ওচৰত আহিছেনে অহা নাই, কি ক'ব তেওঁলোকে? হয় নিশ্চয়কৈ, মই আপোনাক কাষলৈ আহিছোঁ দাদা। যিহেতু এজন এজন জি এম ডিৰ এজন পাৰিষদ থাকে, এই যিটো জ্বলন্ত সমস্যা, পানীয়ে জীৱনৰ এক মুখ্য নহয়, গতিকে তেনে ক্ষেত্ৰত এই পাৰিষদসকল আপোনাৰ ওচৰলৈ আহিছেনে, আপোনালোকৰ খবৰ খাতি কিবা লৈছেহি নে? অতিকৈ দুৰ্ভাগ্যজনক আমাৰ কাৰণে, জাইকা আহিছিলে, পানী দিছিলে, ঠিক আছে, তেওঁলোকক ধন্যবাদ দিছোঁ, আমাৰ পানীৰ প্ৰয়োজন। কিন্তু তেওঁলোকে এতিয়া এজনো কৰ্মকৰ্তা আমাৰ ইয়াতে অহা নাই, আজিলৈ মাজতে বানপানী হৈ গ'ল, একঁকাল পানীত আমি কঁকবকাই থাকিলোঁ, না খোৱা পানী আছে, না আপোনাৰ গা ধুবলৈ পানী আছে, নে কি আছে, এনেকুৱা এটা পৰিৱেশত আমি কেনেকৈ থাকিম? 2 দিন থাকে, মানুহ থাকিব পাৰে 2 দিন নোখোৱাকৈ, পানী নোহোৱাকৈ 1 মিনিটে থাকিব নোৱাৰে। সেইকাৰণে জাইকাৰ দায়িত্ব আছিলে, এটা ইমাৰ্জেঞ্চি লাইন তেওঁলোকে ৰাখিব লাগিছিল। ইমান এটা ডাঙৰ প্ৰকল্প, এতিয়া এটা স্মাৰ্ট চিটিৰ প্ৰকল্প হয়, আমাক 24 ঘণ্টা পানী দিয়াৰ কথা আছিল। সেইকাৰণে কৈছোঁ জাইকাক মই সকীয়াম, আমাৰ মুখ্যমন্ত্ৰী মহোদয়, আপোনাক কম, একে চিংগল মহোদয়, আপোনালোকে এটা বিহিত ব্যৱস্থা ল'ব লাগে ইয়াৰ ওপৰত। আৰু আমাক খোৱা পানীৰ ব্যৱস্থা আমি বাৰম্বাৰ কৈ আছোঁ, আপোনালোকৰ ফুটেজে মিছা কথা নকয়, কালিও আমি কৈছোঁ যে আমাক খোৱা পানীৰ ব্যৱস্থা কৰি দিয়ক, না জি এম ডিয়ে, না জি এম চি, না জাইকা, কাৰোৰে খবৰ নাই। আমাক এৰি দিছে জলনীত পোনা মেলা দি, আমাক এৰি দিছে তোমালোক থাকা, তোমালোকক এটা আমি আপোনাৰ নটিফিকেশ্যন দিছোঁ, সেই নটিফিকেশ্যন লৈ পেলাই তোমালোকে জীয়াই থাকা, এইটো কথা হ'ব নোৱাৰে। আমাৰ ফালৰ পৰা, জাইকাৰ ফালৰ পৰা এতিয়া আপোনালোকলৈ কি আহিছে, কাৰণ 4-5 দিন হ'ল মেয়ৰ লগতে জি এম চিৰ কাউঞ্চিলাৰ যিসকল থাকে, নিৰ্বাচিত প্ৰতিনিধি থাকে, চৰকাৰৰ প্ৰতিনিধি, তেওঁলোকে খবৰ লৈছেনে লোৱা নাই মাধৱ? মানে এই বিচাৰ্যৰ বিষয়ে এটা আমি নকওঁ, কিন্তু তাৰ কাৰণে এই জাইকাই এটা ইমাৰ্জেঞ্চি লাইন ৰাখিব লাগিছিল, আৰু মহানগৰীকৰ জীৱন সুচল কৰিব লাগিছিল, খোৱা পানীৰ ব্যৱস্থা কৰিব লাগিছিল। মই আপোনাক এটা প্ৰশ্ন কৰিছোঁ যে যিহেতু এজন জনপ্ৰতিনিধি থাকে, কাৰণ জি এম ডিৰ এজন পাৰিষদ, নিৰ্বাচিত এই অঞ্চলটো এজন পাৰিষদ আছে, তেওঁলোকে আপোনাৰ ওচৰলৈ আহিছে নাই, জি এম ডিৰ কোনোবা কৰ্তৃপক্ষই আহি আপোনালোকৰ এই খবৰ খাতি লৈছেহি নাই যে পানী আমি দিব পৰা নাই? আজি 6 দিন হ'ব হ'ল, কোনো কৰ্মকৰ্তা আমাৰ ওচৰলৈ অহা নাই, আৰু তেওঁলোকে কোনো পধ্যেই তেওঁলোকে আমাক জনোৱা নাই যে এনেকুৱা এটা হ'ব পাৰে। খালি এটা নটিফিকেশ্যন, এটা নটিফিকেশ্যন দি পেলাই তেওঁলোকে দায়িত্ব সামৰিছে। সেইকাৰণে কৈছোঁ, যোনেই নহওক পাৰিষদ, আপোনালোকে আমাৰ ব্যৱস্থা কৰিবই লাগিব, খোৱা পানীৰ ব্যৱস্থা আপোনালোকে 24 ঘণ্টা আমাক দিবই লাগিব, যিকোনো পৰিস্থিতিত আমি আনি নাখাই কেনেকৈ জীয়াই থাকিব হে মানুহ, সেইটো কথা হ'ল নেকি? সেইকাৰণে কৈছোঁ, একে সিংহল মহোদয়, মুখ্যমন্ত্ৰী মহোদয়, আৰু লগতে আপোনাৰ আমাৰ জলজীৱন মিছনৰ যিজন আছে আমাৰ CEO, তেওঁক কৈছোঁ যে অতি সোনকালে আমাক খোৱা পানীৰ ব্যৱস্থা কৰিব লাগে, আৰু এটা ইমাৰ্জেঞ্চি লাইনৰ ব্যৱস্থা কৰিব লাগে। দাদা কি ক'ব, এইটো হৈছে মানে কেনেকুৱা হৈছে জানে, ভূতৰ ওপৰত দানৱ পৰা দিছে, এইফালে প্ৰকৃতিয়ে বানপানী ঢালি দিছে, তাৰপিছত আৰু আমাৰ চৰকাৰে আমাক খোৱা পানীৰ পৰা বঞ্চিত কৰিছে। গতিকে তেওঁলোকৰ ন্যূনতম এখন দায়িত্ব আছিল, তেওঁলোকে এখন চব মানুহক ক'ব লাগিছিল যে ইমান দিন পানী নাথাকিব, ইয়াতেতো সেইটো ব্যৱস্থাও নাই, যিটো পানী আমি ষ্ট'ৰেজ কৰিছিলোঁ সেই পানীটো আমাক বানপানী লৈ গ'ল। গতিকে তেওঁলোকে কিছুমান, মই খালি এই কথাবিলাক কৈছোঁ যে তেওঁলোকে যিবিলাকে এটা মানুহৰ এটা বস্তু থাকে, এটা জ্বৰ উঠাৰ লগে লগে মানুহে পেৰাচিটামল খায়, তাৰপিছত আপোনাৰ ডায়েগনচিছ কৰি তেওঁলোকে এণ্টিবায়'টিক বা কিবা খায়, ঠিক তেওঁলোকৰো তেনেকুৱা ব্যৱস্থা থাকিব লাগিছিল, কাৰণ তেওঁলোকে আজি তেওঁলোকৰ জলমিছনৰ পানী বন্ধ, আজি পাইপেৰে দিব পৰা নাই, তেওঁলোকে ঘৰে ঘৰে পানী দিব লাগিছিল, কোনো মানুহে এনে পানী পোৱা নাই, পইচা দিছে, পইচাৰ বিনিময়ত তেওঁলোকে পানী দিছে। গতিকে পইচাৰ বিনিময়ত যেতিয়া পানী দিছে, তেওঁলোকক যদি পাইপৰ প্ৰব্লেম হৈছিল, কিয় তেওঁলোকে আজি গুৱাহাটী ডাঙৰ ইমান ডাঙৰ এটা অনুষ্ঠান, গুৱাহাটী পৌৰ নিগম, গুৱাহাটী উন্নয়ন
সেইবিলাকে তেওঁলোকে ন্যূনতম দুখন বা চাৰিখন গাড়ী দি পানী দিব নোৱাৰিলে হয়। পানীৰ বিকল্প ব্যৱস্থা কিয় কৰা নহ'ল সেই প্ৰশ্ন উত্থাপিত হৈছে। মাধৱাহী মই মানুহৰ ওচৰলৈকে যাব বিচাৰিছোঁ একে প্ৰসংগৰে। মানুহ ঠিক আছে, পানীৰ ব্যৱস্থা কাৰিকৰী বিজুতি ঘটিছে বৃহত্তৰ অঞ্চল মহানগৰীত, এতিয়া কাৰিকৰী বিজুতিৰ বাবে পানী নাই, কিন্তু বিকল্প ব্যৱস্থা কি আছিল? নিৰ্বাচিত পাৰিষদসকলে তেওঁলোকে খবৰ লোৱাৰ দায়িত্ব আছিল নে নাছিল? অন্যথা তেওঁলোকৰ কাম কি? নিৰ্বাচিত যিসকল জনপ্ৰতিনিধি আছিল যে পানী দিব পৰা নাই, আমি কিছু বিকল্প ব্যৱস্থাৰ সন্ধান দিব বিচাৰিছোঁ, নিত্য নৈমিত্তিক যিবোৰ কাম সেই কামসমূহ সমাধান কি ধৰণে কৰিছে পানী নোহোৱাকৈ ৰাইজে? মানস নিশ্চিতভাৱে শান্তনু মহন্ত, আমি একাংশ স্থানীয় ৰাইজ আছে, ৰাইজৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ। কাৰণ এটা এটা ৱাৰ্ডত আচলতে নিৰ্বাচিত যিসমূহ প্ৰতিনিধি থাকে বা মেয়ৰেই হওক, গুৱাহাটী যি আচলতে পৌৰ নিগম আছে, পৌৰ নিগমৰ মেয়ৰ আছে, মেয়ৰে কিবা খবৰ খাতি লৈছে নি? আপোনালোকৰ এটা ৱাৰ্ড আছে, ৱাৰ্ড মেম্বাৰে কিবা খবৰ? কিন্তু আমাৰ এই বৰা চাৰ্ভিছত এতিয়ালৈকে কোনো খবৰ লোৱা বুলি মানে আমি গম পোৱা নাই। যদি লৈছে যদি ভিতৰ, কিন্তু আমি গম পোৱা নাই। ইয়াতে কিমান সমস্যা হৈছিল আপোনালোকৰ এই কেইদিন? সমস্যাটো পানীৰ সমস্যাটো আপোনালোকে জানেই, পানীৰ সমস্যা মোৰ সমস্যাৰ পৰা ৰাতিলৈকে পানীয়ে লাগে মানুহৰ, বহুত মানুহৰ পানী লাগে। আৰু তাৰ মাজতো আৰু কৃত্ৰিম বান থাকিলেই, কৃত্ৰিম পানী মানে সেইটোৱেই, যোৱাকালি কৃত্ৰিম বানৰ একদম মানে হৈ পিনে সেনেকৈ পানীৰ বহুত হাহাকাৰ, বোকা পানী ঘৰৰ ভিতৰত সোমাই গৈছে মানুহৰ, মোৰতো দোকানৰ ভিতৰত সোমাই গৈছে পানী, এক আঁতো পানী, আজিহে পানী সিঁচিছোঁ, বুজিছে? তো বানপানী আৰু আমাক আৰু বেছিকৈ আৰু মানে সেই ক্ষতি কৰি দিছে। তেওঁলোকে নিৰ্বাচনৰ আগত প্ৰতিশ্ৰুতি প্ৰদান কৰে যে গুৱাহাটীত 24 ঘণ্টাই পানী পাব, কিন্তু তাৰ এটা ব্যতিক্ৰম তেওঁলোকে আচলতে নিৰ্বাচন যোৱাৰ পিছত তেওঁলোকে পিঠি দিয়ে কথাবিলাকলৈ। কিমান প্ৰতিশ্ৰুতি যে প্ৰতিশ্ৰুতি হৈ থাকে, বুজিছে? চৰকাৰেতো চব চৰকাৰৰ পৰা ওপৰৰ পৰা চব আহি যায়, কিন্তু তলৰ কৰ্মচাৰীবিলাকৰ হেমাহিৰ কাৰণে আমাৰ দুখীয়া মানুহৰ যোনটো আৰু মিডিল ক্লাছৰ মানুহৰ মানে বহুত প্ৰব্লেম হৈ যায়। একমাত্ৰ এই চৰকাৰে ঠিকেই দি আছে কিজানি, কিন্তু এই আমাৰ যোনবিলাক কৰ্মচাৰীবিলাকে সিহঁতৰ হেমাহিৰ কাৰণে এই দুখীয়া মানুহ এনেকুৱা কৰ্মচাৰী হেমাহিৰ কথা উত্থাপন কৰিছে মানুহ। তেনেহ'লে যদি পানীয়ে নাছিল, 4-5 দিন ধৰি পানী নাই, গা ধোৱা, কাপোৰ ধোৱা, ভাত বনোৱা, এই নিত্য নৈমিত্তিক কামবোৰ কি ধৰণে কৰিলে তেওঁলোকে? নোখোৱাকৈ আছে, গা নোধোৱাকৈ আছে, নে কি হ'ল? কেনেকৈ মেনেজ কেনেকৈ কৰিলে? নিশ্চিতভাৱে শান্তনু, আপোনালোকৰ বাইদেউ আপোনাৰ ওচৰলৈকে আহিছোঁ পোনপটীয়া সম্প্ৰচাৰ যোগে। যি আপোনালোকে 3-4 দিন জায়গা পানী প্ৰদান কৰা নাই, তাৰপিছতো আপোনালোকে কেনেকৈ গা ধুলে বা কেনেকৈ কাপোৰ চাপোৰ ধুলে, খোৱা পানী বা কিমান সমস্যা? আমাৰ বহুত সমস্যা হৈছে পানীৰ কাৰণে, কাপোৰ ধুব পৰা নাই, গা ধুব দিগদাৰী হৈছে, বেলেগৰ পৰা পানী লৈ কিনে আমি গা পা ধুইছোঁ কিনি কিনে। আপোনাৰ পানী কিনিবলগীয়া, ক্ৰয় কৰিবলগীয়া হৈছে? পানী কিনিব লগা হৈ গৈছে, পানী পোৱাই নাই 3 দিনৰ পৰাই। গুৱাহাটী মহানগৰীত খোৱা পানীটো আচলতে, খোৱা পানী হওক বা যিসমূহ আচলতে চাপ্লাই পানী, এটা পানীটো বন্ধই হৈছে আপোনাৰ, এতিয়া জায়গাৰ পানী দিছোঁ। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ মানস, ধন্যবাদ জ্ঞাপন কৰিছোঁ মাধৱক, ধন্যবাদ জ্ঞাপন কৰিছোঁ। মহানগৰীৰ জীৱন যন্ত্ৰণা ইয়াত দেখিবলৈ পাইছে আপোনালোকে। এফালে আজাক বৰষুণত পানী আৰু পানী, তাৰ বিপৰীতে 4-5 দিন ধৰি বিশুদ্ধ খোৱা পানী নাই কেইবাটাও অঞ্চলত, আৰু এই অঞ্চলত অঞ্চলবাসী কি ধৰণে আছে তাৰ খবৰ ল'বলৈও কাৰো আহৰি নাই, কোনো নিৰ্বাচিত প্ৰতিনিধিৰ আহৰি নাই, তেওঁলোকে কোনো ধৰণৰ বিকল্প ব্যৱস্থাৰ সন্ধান দিয়া নাই, বিকল্প ব্যৱস্থা কৰা নাই, যাৰ বাবে পানী যিমান কম সম্ভৱ ক্ৰয় কৰি নিজে ব্যৱহাৰ কৰিবলগীয়া হৈছে, নিত্য নৈমিত্তিক কামসমূহ কৰাটো যথেষ্ট বাধাৰ সৃষ্টি হৈছে। এটা এটা দিন যথেষ্ট যন্ত্ৰণাদায়ক, এটা এটা দিন যথেষ্ট কষ্টকৰ পানী অবিহনে। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।